ধনশিৰি মহকুমাৰ অন্তৰ্গত চুঙাজান মাধৱপুৰত ৰাইজে গাঁঠিৰ ধন ভাঙি মাটি পেলাই নিৰ্মাণ কৰিছে পথ। সমগ্ৰ দেশত লকডাউনৰ মাজতে হাতত কোৰ লৈ ওলাই আহিল এজাক পুৰুষ মহিলা। ধনশিৰি মহকুমাৰ অন্তৰ্গত চুঙাজান মাধৱপুৰ গাঁৱৰ পুৰুষ মহিলাসকলে দেখুৱালে এক ব্যতিক্ৰমী পদক্ষেপ। তেওঁলোকে গাঁঠিৰ ধন ভাঙি কেঁচা ঘাঁহ মাটিত পেলাই নিৰ্মাণ কৰিছে পথ। আগন্তুক বাৰিষাৰ স্কুলীয়া ছাত্ৰ ছাত্ৰীৰ অহা যোৱা কৰাত অসুবিধা হোৱা আৰু যাতায়াতৰ বাবে অসুবিধা হয়, ৰাস্তাটোৰ উন্নয়নৰ বাবে পঞ্চায়তৰ কোনো আঁচনি ঢুকি নোপোৱাত হাতত কোৰ লৈ আগবাঢ়ি আহিল গাঁৱৰ সকলো লোক। সোণোৱাল চৰকাৰৰ উন্নয়নে ঢুকি পাবনে এইবোৰ অঞ্চল সময়ত পৰিলক্ষিত হ'ব। বাৰিষা কালত গাড়ী মটৰ এইটো ৰাস্তাত নোসোমায়, তাৰ বাবে আমাৰ অসুবিধা হয়। সেয়েহে আমি চৰকাৰক অনুৰোধ জনাইছোঁ এই ৰাস্তাটো আগন্তুক দিনত যাতে চৰকাৰে আমাক সহায় আগবঢ়ায় ৰাস্তাটোৰ বাবে। এনেদৰে আগবাঢ়ি অহাত অঞ্চলবাসীয়ে তেওঁলোকক প্ৰশংসা কৰে আৰু সকলোৱে আদৰণি জনাইছে। ৰাস্তাটো আপোনাৰ ৰেল ষ্টেচন হৈ আদৰ্শ মাধৱপুৰ চুঙাজান মাধৱপুৰ এনেধৰণে মানে আপোনাৰ তেতেলিগুৰি হৈ এই বোকাজান ওলাইছেগৈ। গোলাঘাটৰ পৰা অতিথি বৰাৰ প্ৰতিবেদন, এন ইণ্ডিয়া। www.anyindianews.com আপুনি ভিজিট কৰক প্ৰতিটো নিউজ। আমাৰ ফেচবুক পেজ এনি ইণ্ডিয়া নিউজ ফলো কৰক আৰু ভিজিট কৰক anyindianews.com।